So hey guys, welcome back to my YouTube channel KMB Vlogs and DJ Krishna. So thumbnail to aru intro kon dekhi to gom paisa sage ki hobo goi ase ase video tut. So nizam dayo koisile agote din baki etia bike khano mane eta coating era koibo goi asu. Ceramic ne koru ne Teflon koru tumaloke kwa jitu ekei din jabo duita কিন্তু দুইটা বস্তু ডিফারেন্স আছে কাম বেলেগ বেলেগ দুইটা বস্তুৱে আতমক কি কৈছিল দুইটা বস্তু হৈছে বেলেগ বেলেগ এটা হৈছে গ্লাছৰ কোটিং কৰিব যেটো সেমিক কোটিংত আৰু বাকি টেফলনত ৰাবাৰৰ কোটিং এটা পৰি যায় সব চাওঁ এতিয়া কোনটো কৰিলে কি হয় কথা সব পাতো বাকি কোটিং এটা কৰি লওঁ বৰ্তমান আহি পিনি কাজপা পাইছিলোঁ কাজপা পাই লগালগ মানে ৰেম্পত বাইক আহি এইখিনি উঠাই দিলোঁ ধুই মেলি আজৰি এফালে বাকী কামত লাগি গৈছে আৰু প্ৰথমতে এইবোৰ ষ্টিকাৰবোৰ এৰুৱাই লৈছে বাকী কি কৰিম আজি কি কৰিম আজি তোমাৰ ইয়াত হ'ব টেফলন কোটিং ডিফাৰেন্সটো মই কৈছিলোঁ তথাপি তুমি অকণ কৈ দিয়া কেনেকুৱা ডিফাৰেন্স হয় দুইটা চেৰামিক আৰু টেফলন কোটিংটো তোমাৰ কোটিঙত নপৰিব টেফলন কোটিং তোমাৰ একচুৱেলি চাইনিঙৰ কাৰণেহে গোটেই বস্তুটো হয় বহুত মানুহে কয় টেফলনটো এটা কোটিং হয় কিন্তু এইটো চাইনিঙৰ কাৰণেহে বেছি দৰকাৰ আৰু চেৰামিকটো কি হয় ইয়াতকৈ চেৰামিকটো তোমাৰ গোটেই কোটিং হ'ব ন পেইণ্ট প্ৰটেকশ্যন পাবা আচ্ছা কিন্তু টেফলন কোটিংটো তোমাৰ জাষ্ট পেইণ্টটো তোমাৰ প্ৰটেক্ট মানে চাইনিংটোহে পাবা অ'কে অ'কে এইটো কিমান দিন থাকে আমি 1.5 বছৰ বুলি কওঁ চাইনিংটো প্লাছ তুমি বৰষুণৰ টোপালটো তোমাৰ দাগটো নপৰে আচ্ছা আচ্ছা মানে পানী টোপালো ৰৈ নাযায় দাগটো একেবাৰে নপৰে কিন্তু কোচিং হিচাপত নপৰে টেফলন কোটিং আচ্ছা চ' সেয়া বৰ্তমান বাকী কাম আৰম্ভ কৰিলে আৰু তোমালোকে চিনেমেটিক টাইপত অলপ এনজয় কৰা বাকী বৰ বেছিকৈ বলকি থাকি চুবাই নাথাকা অলপ চিনেমেটিক টাইপ এনজয় কৰা এতিয়া ফাৰ্ষ্ট ইয়াত কি হ'ব ফাৰ্ষ্ট আমি চোৱা মই কৈ গৈছোঁ এতিয়া মই যিটো তোমাৰ অকণমান তোমাৰ যিবিলাক পানীৰ দাগ আছে যদি ওচৰৰ পৰা চোৱা তুমি দেখা পাবা এই পানীৰ দাগবিলাক আঁতৰাবলৈ আমি অকণমান ৰাবিং কম্পাউণ্ড প্লাছ এটা আমি আমাৰ এটা কেমিকেল দুটা মিলাই দিওঁ বিকজ তোমাৰ ব্লেক কালাৰ হয় 3M আমাৰ 3M ইউজ হয় তোমাৰ অকণমান পানীৰ দাগ যোনবিলাক আছে সৰু স্কেচ আছে তুমি যেনেকৈ দেখাইছা এইবিলাক স্কেচ অলপ অলপ আছে এই স্কেচবিলাক এইবিলাক পাতলা হৈ গুচি যাব তাৰপিছত আমি যিটো টেফলন কোটিং ইউজ হয় 3M হয় সেইটো ফাইনেল ফিনিছটো আহিব চাই থাকা গোটেই বস্তু অ'কে তেতিয়াহ'লে ৰাবিং আৰম্ভ হৈ গ'ল তো এতিয়া বাইকত মাৰি আছে চিলেন কি কৰি ক'লা ই মানে চাইনিংটো ৰাখি থয় ন মানে তুমি যোনটো আমি প্ৰথম ফাইনেল ফিনিছটো মাৰিছিলোঁ অ'কে সেইটো বস্তু তোমাৰ বস্তু চিল কৰি ৰাখিব লাগিব এই বস্তুটো হাতেৰে মাৰা হয় মেচিনে নামাৰে ই টান হৈ গুচি যায় আৰু ই আমাক চাইনিংটো দিব প্লাছ টান হৈ গৈছে হিটটো তাক মানে ৰখাই থৈ দিব অ'কে অ'কে তো এইটো চিৰেমিকটো দেখাই দিছে কেনেকৈ কি কাম কৰে কিবা কাপোৰ হেৰি ইয়াতে দিছোঁ অ'কে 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 এইটো যিটো আমি এনেকৈ দিম যে ড্ৰপ এটা পৰিব অ'কে এইটো পৰিলে ড্ৰপটো তোমাক কি হয় পিছত মই এইটো দেখাইছোঁ এইটো দেখিছা একদম ওচৰৰ পৰা যদি চোৱা ভালকৈ নাই ফ'কাছ লোৱা নাই একদম অকণমানি জাষ্ট টুকুৰা এটা এইটো এইটো জাষ্ট টুকুৰাটো এইটো চিচাৰ টাইপ হৈ যায় অ'কে এইটো টান হৈ গ'ল চাগে এইটো অলপ টাইম লাগিব টান হ'বলৈ অ'কে এতিয়া চেৰামিকটো মানে গ্লাছৰ এটা কোটিং আৰু ভালকৈ মোৰ হাতত আহিব বস্তুটো ভালকৈ চোৱা আচ্ছা এইটো টুকুৰাটো
বুজিছানে ওকে এইটো এই বস্তুটো মই যিটো কেমিকেল ইয়াত দিছিলোঁ সেইটোৱে পিছত এই গ্লাছৰ কাম গ্লাছ টাইপ হৈ যায় চ' বাইকৰ বৰ্তমান কাম চলি আছে আৰু একেবাৰে ফিনিচিংটো হৈ লওক তাৰপিছত ভালকৈ দেখাই আছোঁ কেনেকুৱা আহিলে কি কথা চ' বাইক বৰ্তমান হৈ গ'ল অকণমান ৰ'দত দিয়া হৈছে দেৱালী বুলি অকণমান গৰম কৰি লোৱা হৈছে তাৰপিছত ফটো হ'ব ধামাকা বাকী অলপ চিনেমেটিক টাইম এনজয় কৰা গোটেই ফুল ব্লেক হৈ আছে Feel my heart, it's beating. Oh, my body's breathing. It's just you and me. Feel my heart, it's beating. Oh, my body's breathing. It's just you and me. I'm so caught in this, we're so lost deep in it, can't stop. I'm forever the one you call. Let's free fall. I'm so caught in this, we're so lost deep in it, can't stop. I'm forever the one you call. Let's free fall. Let's free fall. Let's free fall. চ' বৰ্তমান ওলাই দিলোঁ ইয়াৰ পৰা আমাৰ কাৰ্ছ পৰা বাকী বাইকে আছে মানে কি ধুনীয়া চাইনিং মাৰি আছে আৰু চিনেমেটিকটো চাই কেনেকুৱা পালা তলত কমেণ্ট কৰা চ' মানে কি চালিয়া চাইনিং মাৰি আছে বাইক কেতিয়াবা বাইকখনৰ কিনো মন যায় বৰ ধুনীয়া মাইলেজ দিয়ে আৰু কেতিয়াবা মানে এনেকুৱা তেল খায় আৰু বাকী চোৱা কি চালিয়া চাইনিং মাৰি আছে বাইকখন ন মানে টেফলন কোটটো কৰি দিলে বাইক কি ক'ম মই ডিলাৰ পৰা উলিওৱা নিচিনা লাগি গৈছে ফিলিংটো মানে যিমান চাইনিং আহিছে ন চালিয়া হৈ আছে মানে বাইকখন বাইকখন মানে একদম ন চালিয়া হৈ আছে যিটো চাইনিং আহিছে ন এতিয়া মানে বাইকখনৰ কি ক'ম মই আৰু বাকী আজি ভিডিঅ'টো এটা সামৰি দিওঁ চিনেমেটিককেইটা চাই কেনেকুৱা লাগিল তলত কমেণ্ট কৰা বাকী আকৌ এটা নতুন ভিডিঅ' লগ পাই আছোঁ কালিলৈ চ' এতিয়ালৈকে যদি ভিডিঅ'টো চাই আছা আৰু যদি ভিডিঅ'টো চাই অকণমান হ'লেও ভাল পাইছা তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা আৰু যদি নতুন আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰি যাব নাপাহৰিবা চ' আকৌ এটা নতুন ভিডিঅ' লগ পাইছোঁ তেতিয়ালৈকে পিছ আউট জয় আই অসম